नमस्कार ए मुहूर्त आहि परिसे रातिपुर खेबदा गुरुत्वपूर्ण खबर আজি হৈছে 3 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এক ডাঙৰ মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই কৈছে ভাৰত এখন হিন্দু ৰাষ্ট্ৰ হিন্দু সভ্যতা হৈছে ভাৰতীয় সভ্যতা লগতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই প্রধানমন্ত্রী নরেন্দ্র মোদীৰ নাম লৈ এক ডাঙৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে মাননীয় প্রধানমন্ত্রী জি নরেন্দ্র মোদী জিয়ে কা অর্থাৎ CAAৰ জৰিয়তে প্ৰতিজন হিন্দুক আশ্বাস দিছে যে যদি অন্য প্ৰান্তত অন্য দেশত কোনো এজন হিন্দু যিকোনো কোণত অত্যাচাৰ কৰা হয় তেন্তে তেওঁক নিশ্চিতভাৱে ভাৰতলৈ আহিব লাগে অর্থাৎ CAAৰ জৰিয়তে এই আইন কৰা হৈছে অকল হিন্দুসকলহে আহিব পাৰিব মুছলমানসকল ইছলাম ধৰ্মাৱলম্বী লোকসকল আহিব নোৱাৰিব তাৰ বাবে এই আইন বনাইছে বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই ইয়া তেওঁলোকৰ মাতৃভূমি তেওঁলোকক ইয়াত আশ্রয় দিয়া হ'ব বুলি নিউজ 18ৰ কনক্লেভত অংশগ্ৰহণ কৰি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই মন্তব্য কৰিছে পৰৱৰ্তী খবৰটো হৈছে আজিৰ পৰা অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব দিল্লীৰ সকলো বিদ্যালয় এই মুহূৰ্তত জনাইছো এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা এক খবৰ দিল্লীত এইবাৰ দিল্লী চৰকাৰে এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দিল্লীত বায়ু প্ৰদূষণৰ বাবে পুনৰবাৰ অনিৰ্দিষ্ট কাললৈ সকলো বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশ দিয়া হৈছে দিল্লীৰ পৰিৱেশ মন্ত্ৰী গোপাল ৰায়ে যোৱাকালি এই কথা ঘোষণা কৰিছে 3 ডিচেম্বৰ অৰ্থাৎ আজিৰ পৰা পৰৱৰ্তী জাননী প্ৰকাশ নকৰা পৰ্যন্ত দিল্লীৰ সকলো বিদ্যালয় বন্ধ থাকিব উচ্চতম ন্যায়ালয়ে দিল্লী চৰকাৰক জ্যেষ্ঠসকলে ঘৰৰ পৰা কাম কৰি থকাৰ সময়ত কিয় শিশুসকলক বিদ্যালয়লৈ যাবৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছে বুলি প্ৰশ্ন কৰাৰ পাছতে দিল্লী চৰকাৰে অনিৰ্দিষ্ট কাললৈ সকলো বিদ্যালয় বন্ধ ৰখাৰ কথা ঘোষণা কৰিছে উল্লেখযোগ্য যে দেশৰ ৰাজধানী দিল্লীত বিগত সময়ছোৱাত বায়ু প্ৰদূষণৰ মাত্ৰা ক্ৰমাগতভাৱে বৃদ্ধি পাই আহিছে আৰু ইয়াৰ পূৰ্বেও দিল্লী চৰকাৰে বায়ু প্ৰদূষণৰ বাবে কিছুদিনৰ বাবে বিদ্যালয় বন্ধ ৰখাৰ বাবে নিৰ্দেশনাও দিছিল পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কৰোণাৰ নতুন আপডেট দিছে আৰু যোৱাকালি দিনটোত কৰোণাত আক্ৰান্ত হৈছে 124জন লোক সমগ্ৰ অসমত 28,112জন মানুহক কৰোণা টেষ্ট কৰাৰ পাছত 124জন কৰোণা ৰোগী ওলাইছে তাৰ ভিতৰত কামৰূপ মেট্ৰ হৈছে 7জন যোৱাকালি দিনটোত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে 3জন লোকৰ আৰু অসমত 98.7% হৈছে কৰোণাৰ পৰা উদ্ধাৰৰ সংখ্যা পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা দিল্লীত উপস্থিত হৈ এক ডাঙৰ মন্তব্য কৰিছে এমাহৰ ভিতৰত চাৰ্জশ্বীট দাখিল আৰু তাৰ পাছত ফাষ্ট ট্ৰেক আদালতৰ বাবে আবেদন কৰিম অনিমেষ হত্যাকাণ্ড প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ এই মন্তব্য আৰু পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যোৱাকালি ৰাষ্ট্ৰীয় চেনেল নিউজ 18ত উপস্থিত হৈ দিল্লীত এক ডাঙৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে অসমত প্ৰায় 700 মাদ্ৰাছা বন্ধ কৰা হৈছে বাকী মাদ্ৰাছাবোৰ নাৰ্ছিং স্কুল ইঞ্জিনিয়াৰিং কলেজলৈ ৰূপান্তৰ কৰা হ'ব এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই হিমন্ত বিশ্ব শর্মাই লগতে কৈছে যে মাদ্ৰাছা শিক্ষাই মৌলবীৰ সৃষ্টি কৰে ডক্টৰ ইঞ্জিনিয়াৰ সৃষ্টি নকৰে এতিয়া যদি অসমৰ মুছলমান সমাজৰ পৰা অধিক ডক্টৰ ইঞ্জিনিয়াৰ ওলায় তাতে ইয়াতকৈ আৰু ভাল কথা কি হ'ব বুলি মন্তব্য কৰিলে হিমন্ত বিশ্ব শর্মাই অসমত বিজেপি চৰকাৰ অহাৰ পিছতে বন্ধ হৈছে প্ৰায় 700 মাদ্ৰাছা এই মাদ্ৰাছাসমূহক সাধাৰণ স্কুললৈ পৰিণত কৰা হৈছে বাকী যিবোৰ মাদ্ৰাছা আগন্তুক দিনত পৰ্যায়ক্ৰমে বন্ধ হ'ব সেইবোৰ নাৰ্ছিং স্কুল ইঞ্জিনিয়াৰিং কলেজলৈ ৰূপান্তৰ কৰাৰ পৰিকল্পনা আছে বুলি মন্তব্য কৰিছে নিউজ 18ৰ চৌপাল অনুষ্ঠানত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ হিমন্ত বিশ্ব শর্মাৰ লগতে কৈছে যে মাদ্ৰাছা শিক্ষাই
মৌলবীৰ সৃষ্টি কৰে, ডক্টৰ ইঞ্জিনিয়াৰ সৃষ্টি নকৰে। এই ব্যৱস্থাৰ বাবে মুছলমান ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ মৌলিক অধিকাৰ খৰ্ব হৈ আছিল। এতিয়া যদি অসমৰ মুছলমান সমাজৰ পৰা অধিক ডক্টৰ ইঞ্জিনিয়াৰ ওলায়, তেন্তে ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। মাদ্ৰাছাত পঢ়া ছাত্ৰ-ছাত্ৰীৰ মনৰ কথা শুনি তেওঁলোকৰ ৰায় লৈ এই সিদ্ধান্ত লোৱা হৈছিল বুলি মন্তব্য কৰিছে দিল্লীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একে সময়তে আমাক নিয়াবুত নালাগে বুলি কৰা মন্তব্যক লৈ সোধা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে মই বিচাৰিলেই তেওঁলোকে ভোট দিব নেকি, কিন্তু এটা সময়ত এনে এটা পৰিৱেশ হ'ব যে তেওঁলোকে আমাকো ভোট দিব। কা প্ৰসংগত, লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কা প্ৰসংগত এক ডাঙৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে লগতে কৈছে যে ভাৰতত হিন্দু সভ্যতা আছিল আৰু হিন্দু সভ্যতা থাকিব, য'তে হিন্দু সম্প্ৰদায়ৰ লোক পীড়িত হ'ব, ধৰ্মীয় অত্যাচাৰৰ বলি হ'ব, তেওঁলোকৰ মাতৃভূমিলৈ ঘূৰি অহাৰ অধিকাৰ থাকিব লাগে। আৰু সেইকাৰণেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মই সদায় নাগৰিকত্ব সংশোধনী আইনৰ সমৰ্থন কৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন এটা প্ৰসংগত এক মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। মমতা দিদিয়ে বাংলাদেশৰ বঙালী হিন্দুসকলক আদৰণি নজনাব পাৰে, কিন্তু তেওঁ দেশৰ ভায়েকৰ কথা শুনিব লাগিব। ভায়েকসকলে ভায়েকৰ কথা শুনেই, ভায়েকসকলে কিন্তু ভায়েকৰ কথা নুশুনে। 2014 হৈছে কাৰ কাট অফ সময়, যিটো মই নিৰ্ধাৰণ কৰা নাছিলোঁ, কিন্তু মই বিশ্বাস কৰোঁ যে হিন্দুসকলে 100 বা 50 বছৰ পাছতো ভাৰতলৈ অহাৰ অধিকাৰ থাকিব লাগে। এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। মই পুনৰবাৰ জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মাৰ এক গুৰুত্বপূৰ্ণ খবৰ। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 2014 হৈছে কা অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কাট অফ সময় 2014 চন, আৰু যিটো সময় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্ধাৰণ কৰা নাছিল। কিন্তু হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মই বিশ্বাস কৰোঁ যে হিন্দুসকলে 100 বা 50 বছৰ পাছতো ভাৰতলৈ অহাৰ অধিকাৰ থাকিব লাগে। পৰৱৰ্তী খবৰটো হৈছে উদ্যোগপতি ৰতন টাটালৈ অসমৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ দিয়া হৈছে, সন্মানেৰে সন্মানিত কৰা হৈছে। ভাৰতবৰ্ষৰ অন্যতম উদ্যোগপতি তথা উদ্ধাৰ তথা বিশাল ব্যক্তিত্বৰ অধিকাৰী ৰতন টাটালৈ অসমৰ বিশেষ সন্মান প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ অসম চৰকাৰৰ। সেই উদ্দেশ্য 2 ডিচেম্বৰ তাৰিখে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰে এই সন্মান প্ৰদানৰ বিষয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিও এই বিষয়ে জনাইছে। তেখেতে কৈছে যে অসম চৰকাৰে ৰাজ্যখনৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ ৰতন টাটালৈ প্ৰদান কৰাৰ সিদ্ধান্ত লৈছে। অসমত কৰ্কট ৰোগৰ চিকিৎসা সেৱা খণ্ডলৈ আগবঢ়োৱা অৱদানৰ বাবে ৰতন টাটালৈ আগবঢ়োৱা হ'ব এই সন্মান। নতুন দিল্লীত এই বিষয়ে ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। অসম বৈভৱ বঁটা হ'ল ৰাজ্যৰ সৰ্বোচ্চ অসামৰিক সন্মান। বিগত বৰ্ষত অসম চৰকাৰে এই বঁটাৰ বিষয়ে পোনপ্ৰথমবাৰৰ বাবে ঘোষণা কৰিছিল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট কৰি এই মন্তব্য আৰু এই কথা উল্লেখ কৰিছিল। আৰু এই মুহূৰ্তত জনাইছো আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ। কৃষক প্ৰতিবাদৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ লোকচান হৈছে 2731.32 কোটি টকা। পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে সংসদৰ মজিয়াত এই তথ্য দাঙি ধৰিছে। 2020 চনৰ অক্টোবৰ মাহৰ পৰা হৈ অহা ধাৰাবাসী কৃষকসকলৰ প্ৰতিবাদৰ ফলতে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এই বৃহৎ পৰিমাণৰ লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে বুলি গাডকাৰীয়ে সংসদৰ মজিয়াত সদৰি কৰে। আৰু লগতে ক'ত কিমান টকা লোকচানৰ সন্মুখীন হৈছে সেই কথাও দাঙি ধৰিছে। হাৰিয়ানাই এই সময়ছোৱাৰ ভিতৰত 1319.61 কোটি টকা আৰু পঞ্জাৱে 1269.42 কোটি আৰু ৰাজস্থানে 142.29 কোটি টকাৰ লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে বুলি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দাঙি ধৰিছে।